মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ভূগোলৰ ৰীতি পাঠ সম্পৰ্কে আলোচনা কৰিবলৈ ওলাইছো। পাঠটো হ'ল ভূপৃষ্ঠৰ পৰিৱৰ্তন। ভূপৃষ্ঠৰ পৰিৱৰ্তন বুলি ক'লে আমি দুই ধৰণৰ পৰিৱৰ্তনক বুজো। এক নম্বৰ হ'ল বাহ্যিক পৰিৱৰ্তন, আৰু দুই নম্বৰ হ'ল আভ্যন্তৰীণ পৰিৱৰ্তন। যেতিয়া কোনো কাৰকে আমি নেদেখাকৈ ভূপৃষ্ঠৰ পৰিৱৰ্তন কৰে, অৰ্থাৎ ভূপৃষ্ঠৰ অন্তৰ্ভাগত পৰিৱৰ্তন কৰে, তাক আভ্যন্তৰীণ পৰিৱৰ্তন বুলি কোৱা হয়। আৰু যেতিয়া কোনো কাৰকে আমি দেখা পোৱাকৈ ভূপৃষ্ঠৰ উপৰিভাগত পৰিৱৰ্তন কৰে, তাক বাহ্যিক পৰিৱৰ্তন বুলি কোৱা হয়। আভ্যন্তৰীণ পৰিৱৰ্তন বুলিলে আমি সাধাৰণতে ভূমিকম্প আৰু আগ্নেয়গিৰিৰ উদগিৰণকে বুজো। কিন্তু বাহ্যিক আভ্যন্তৰীণ পৰিৱৰ্তন দুটা আছে আমাৰ। ভূমিকম্প আৰু আগ্নেয় আগ্নেয়গিৰিৰ উদগিৰণ। আগ্নেয়গিৰিৰ উদগিৰণ এই দুটা আছে আভ্যন্তৰীণ পৰিৱৰ্তন। আৰু বাহ্যিক পৰিৱৰ্তন বুলি ক'লে আমি বাহ্যিক পৰিৱৰ্তনৰ কাৰক আমি প্ৰধানকৈ চাৰিটা কাৰক সম্পৰ্কে আমি ক'ব পাৰোঁ। সেইকেইটা হ'ল, এক নম্বৰ হ'ল নদীৰ গতিৰ ফলত হোৱা পৰিৱৰ্তন, দুই নম্বৰ বতাহৰ ফলত হোৱা পৰিৱৰ্তন, তিনি নম্বৰ হিমবাহৰ দ্বাৰা হোৱা পৰিৱৰ্তন, আৰু চাৰি নম্বৰ হ'ল সাগৰৰ ঢৌৰ দ্বাৰা হোৱা পৰিৱৰ্তন। আমি বাহ্যিক পৰিৱৰ্তন বুলি ক'লে এই চাৰি প্ৰকাৰৰ পৰিৱৰ্তনৰ কথা বুজো। নদীৰ গতিৰ ফলত হোৱা পৰিৱৰ্তন, বতাহৰ ফলত হোৱা পৰিৱৰ্তন, হিমবাহৰ ফলত হোৱা পৰিৱৰ্তন, আৰু সাগৰৰ ঢৌৰ ফলত হোৱা পৰিৱৰ্তন। এতিয়া আমি এইকেইটা আমি এইটো ভিডিঅ'ত বাহ্যিক পৰিৱৰ্তন সম্পৰ্কে আলোচনা কৰিম। গতিকে এইকেইটা কাৰক সম্পৰ্কে আমি এইকেইটা কাৰকৰ কেনেকুৱা ধৰণৰ পৰিৱৰ্তন হয় সেই বিষয়ে আমি আলোচনা কৰোঁ। নদীৰ গতিৰ ফলত হোৱা পৰিৱৰ্তন বুলিলে সাধাৰণতে কি কি হওক বুজায়? ইয়াৰ আগতে আমি জানিব লাগিব নদীৰ গতিয়ে তিনিটা কাৰ্য কৰে। নদীৰ গতিয়ে তিনিটা কাৰ্য সাধন কৰে। এটা হ'ল খনন, এটা হ'ল পৰিবহণ, আৰু এটা হ'ল
অবক্ষেপণ নদীর গতির এই প্রধানত তিনিটা কার্যর দ্বারা পরিবর্তন সাধন হয়। খনন বলি গলে আমি নদীয়ে তার উৎসরে হোক বা তার দুপারে থকা হোক যিখিনি মাটি আছে সেই মাটিখিনি ক্ষয় সাধন করা বুঝায়। পরিবহন বুলিলে সেই মাটি বোকা বা বালি যিখিনি থাকে সেইখিনি বৈ নিয়া কার্যটো বুঝায়। আর অবক্ষেপণ বুলিলে সেইখিনি নি গেট হিসাবে নি কোনো এঠাইত সংস্থাপন করাটো বুঝায়, অবক্ষেপণ বুলি কোৱা হয়। তা নদীর গতির ফলত সাধারণতে ভূপিস্তর কেনে কেনে ধরনের পরিবর্তন হয়। এক নম্বর হল পার্শ্ব খনন, এটো হল নদীর খননের ফলত হওয়া পরিবর্তন পার্শ্ব খনন। মানে কি হল, নদী যেতিয়া বারিষা নদীত পানি বৃদ্ধি হয় তেতিয়া নদীর পানি তীব্র বেগেরে গুছি যায়। আৰু আমি জানো যে নদীর গতিপথ বেকাবেকি, গতিকে এই বেকাবেকি গতিপথেরে বারিষা কোবাল কোত হতে আহি বেকাবেকি এনেকুৱা ধরনে নদীটো বেকাবেকি ধরনে আহিল, এনেকুৱা ধরনে আহিল, আহি বেকাবেকি কৈ এই কোন বিলাকত কি করে তার কোবালতে খুন্দা মারে। আর খুন্দা মারি কি ইয়ার মাটি ঢিলা করে তার পারবর খহাই দিয়ে। এনেকুৱা এনেকুৱা ভাঁজবোৰত, এনেকুৱা ভাঁজবোৰত গোটেই খুন্দা মারে, আহি এনেকুৱা ভাঁজবোৰত খুন্দা মারে আর পারবর খহাই দিয়ে। ইয়াতে কি বুলি কোৱা হয়, পার্শ্ব খনন বুলি কোৱা হয়। তারপর থাকিল আমার বালিচর। নদীয়ে করা আন এবিধ পরিবর্তন হল বালিচর। এই খহাই দিয়া মাটিবর নদীয়ে কি করে, নদীয়ে কি করে পরিবহন করে নি নদীর মাজত বা কিছু কাষত পাৰৰ কাষত কি করে স্থাপন করে। এনেদরে সরু সরু দ্বীপ আকারে স্থাপন করে, এইবোৰক কি বুলি কোৱা হয়, এইবোৰক এই দ্বীপ আকারে স্থাপন করা বোৰক কি বুলি কোৱা হয়, বালিচৰ বুলি কোৱা হয়। ডাঙৰ নদীবোৰত বহু ধৰণৰ বালিচৰ থাকে, এইবোৰক বালিচৰ বুলি কোৱা হয়। তাৰোপৰি নদীৰ গতিৰ ফলত সৃষ্টি হোৱা আন এটা পৰিৱৰ্তন হল প্রাকৃতিক বান, ন্যাচারেল লিভ বুলি কোৱা হয়। কেতিয়াবা কি হয়, এই গেটবোৰ নদীয়ে বাৰিষা পার্শ্ব খননৰ ফলত সৃষ্টি হোৱা এই বালি বোকাবোৰ নদীয়ে কি কৰে বৈ নিয়তে বা পাহাড়ৰ ওপৰ ইভাগৰ পৰাও খহাই আনে। এইবোৰ বৈ আনোতে কি হয়, কেতিয়াবা ই পাৰ বাগৰি যায়, পার বাগরি যায় ইয়ার বালিখিনি এই নদীর পারত এনেদরে স্থাপন করে, বালি বোকাখিনি স্থাপন করে বা এই খেতির যে ওচরত থকা খেতির মাটিত স্থাপন করে, যা পলহ বুলি কোৱা হয়। আর কি হয়, ডাঙর নদীবোরে, ডাঙর নদীবোরে বেশি পরিমাণে গেট কৰিয়া এনে লগতে তার লগত ডাঙর ডাঙর শিলো কৰিয়া এনে, সেইবোৰ কি করে ই নদীর পারত এনেদরে দম করে স্থাপন করে। আর প্রাকৃতিকভাবে মথাউরি যেন লাগে, প্রাকৃতিকভাবে বান যেন লাগে, ইয়াক প্রাকৃতিক মথাউরি সৃষ্টি করে তাক প্রাকৃতিক বান বলে কোৱা হয়। আমার ব্রহ্মপুত্র নদীর প্রাকৃতিক বান আপনাদের দেখিলে গম পাব, গলে গম পাব, তেজপুরের কলিয়া ভোমরা দলমর কাষত যিখিনি ঠাইত পিকনিক স্পট আছে তার ওসর তেনেদরে ব্রহ্মপুত্র নদীয়ে প্রাকৃতিকভাবে সৃষ্টি করা প্রাকৃতিক বান আপনাদের দেখিবলে পাব। এবার এই নদীর গতির কার্যর পিছত আহিল বতাহর কার্য।
বতাহৰ ফলতো আমাৰ বিভিন্ন ধৰণৰ ভূ-বিস্তৰ পৰিৱৰ্তন হয়। যেনে এক নম্বৰ হল বতাহৰ ফলত সৃষ্টি হোৱা পৰিৱৰ্তনটো হল বালিয়ৰি। আৰু এটা আছে ইনচেলবাৰ্গ। বালিয়ৰি আৰু ইনচেলবাৰ্গ, বালিয়ৰি কাক কয়? যে বতাহে মৰুভূমিত সাধাৰণতে বেছিকৈ বতাহে ক্ৰিয়া কৰে, কিয়, মৰুভূমিত গছ গছনি নাথাকে, সেইকাৰণে বতাহে বেছিকে ক্ৰিয়া কৰিবলৈ সুবিধা পায়। মৰুভূমিত যেতিয়া বতাহে ধূলি বালিবোৰ উৰুৱাই নিয়ে আৰু সেইবোৰ এঠাইৰ পৰা নি আন এঠাইত দম আকাৰে স্থাপন কৰে, আৰু তাকে কি বুলি কোৱা হয়, বালিয়ৰি বুলি কোৱা হয়, ইংৰাজীত কোৱা হয় চেণ্ড ডানেজ, বালিয়ৰি বুলি কোৱা হয়। তাৰপিছত ইনচেলবাৰ্গ হল কেনেকুৱা বস্তু, বালিয়ৰি এনেকে দম আকাৰে স্থাপন কৰিব, উৰুৱাই নি এঠাইৰ পৰা উৰুৱাই নি স্থাপন কৰে, এইটো হল বালিয়ৰি। আৰু ইনচেলবাৰ্গ হল কি বস্তু, যে মৰুভূমিত কেতিয়াবা মৰুভূমিৰ পৰা উৰুৱাই মানে ধূলি বালিবোৰ উৰুৱাই নিয়াতে বতাহে তাৰ লগত কেতিয়াবা সৰু সৰু বালি টুকুৰা বা একেবাৰে সৰু সৰু বালিৰ লগত মিহলি থকা শিলবোৰো উৰুৱাই নিয়ে, আৰু এইবোৰ উৰুৱাই নিয়াতে কি হয়, কেতিয়াবা টান মাটিত কেতিয়াবা কি হয়, মাজৰ অংশত আঘাত কৰি এনেদৰে বেংচাতা আকৃতিৰ সৃষ্টি কৰে, ইয়াক এনেকৈ ইয়াত খুন্দা মাৰি ক্ষয় কৰি পেলাই দুটা ভাল ডাম্বেল আকাৰৰ হয় দেখাত বা বেংচাতাৰ আকৃতিৰ হয়, ইয়াক ইনচেলবাৰ্গ বুলি কোৱা হয়, ভূগোলৰ ভাষাত ইনচেলবাৰ্গ বুলি কোৱা হয়। ইনচেলবাৰ্গ শব্দটো জাৰ্মান ভাষাৰ শব্দ, তাৰ অৰ্থ হল অকলশৰীয়া পাহাৰ, অকলৰে তেনেদৰে থকা কাৰণে তাক অকলশৰীয়া পাহাৰ বুলি কোৱা হয়, ইনচেলবাৰ্গ। তাৰপিছত আহিল, ইয়াৰ উপৰিও বতাহৰ ফলত আৰু কেইবিধমান অৱয়ব সৃষ্টি হয়, ভূপৃষ্ঠৰ পৰিৱৰ্তন হয়, ড্ৰামলিন, কেপ, কেইবিধমান আছে, কিন্তু আমি ভিডিঅ'টো দীঘলৈ অহাৰ বাবে সেইখিনি আমি পৰিত্যাগ কৰিলোঁ। ড্ৰামলিন বা কেপো তেনেদৰে সৃষ্টি হয়। তাৰপিছত আহিল আমাৰ হিমবাহৰ ফলত হোৱা পৰিৱৰ্তন। হিমবাহৰ ফলত কি কি হয়, হিমবাহে যেতিয়া পৰ্বত পৃষ্ঠৰ পৰা এই শিল বালিবোৰ কঢ়িয়াই লৈ যায়, বৰফৰ লগত একেলগে বোৱাই লৈ যায় লাহে লাহে, তাক কি বুলি কোৱা হয়, গ্ৰাপ বুলি কোৱা হয়, সেইখিনি গ্ৰাপ বুলি কোৱা হয়। নদীয়ে কঢ়িয়াই নিয়াটোক কয় গেট ছেডিমেণ্ট, আৰু হিমবাহে কঢ়িয়াই নিয়াটোক কোৱা হয় গ্ৰাপ। এই গ্ৰাপ হল চাৰি প্ৰকাৰৰ থাকে, ভূমিগ্ৰাপ, প্ৰান্তগ্ৰাপ, পাৰ্শ্বগ্ৰাপ আৰু মধ্যগ্ৰাপ, চাৰি প্ৰকাৰৰ গ্ৰাপ তোমালোকে পিছত পাবা, ভিডিঅ'টো যথেষ্ট দীঘলীয়া হ'ব, গতিকে আমি গ্ৰাপবোৰৰ বিষয়ে আমি উল্লেখ কৰি অকল সামৰিছোঁ গ্ৰাপকেইটাৰ বিষয়ে। চাৰি প্ৰকাৰৰ গ্ৰাপ আছে, বাৰু যি কি নহওক এই গ্ৰাপবোৰ যেতিয়া নামি আহে পাহাৰৰ ঢালেদি নামি আহে, নামি অহাৰ ফলতো কি হয়, বিভিন্ন ধৰণৰ অৱয়বৰ সৃষ্টি হয়। তাৰ ভিতৰত এটা হ'ল কি, ইয়াৰ দাং। ইয়াৰ দাংটো কি হয়, যেতিয়া পাহাৰৰ মাজেৰে পাহাৰৰ সৰু উপত্যকাৰ মাজেৰে পাহাৰৰ দুখন পাহাৰৰ মাজত ঠেক অঞ্চল উপত্যকাৰ মাজেৰে বা ঢালেৰে যেতিয়া হিমবাহ নামি আহে, তেতিয়াই কি কৰে, সেই হিমবাহৰ লগত থকা শিল বালিবোৰে ঘহনি খাই হিমবাহৰ লগত অহা সেই তাৰ মাটিখিনি ক্ষয় কৰে, কৰি যি যি ঠাইৰে বৈ আহে সেই ঠাইত এনেদৰে সাজৰ সৃষ্টি কৰে, দ সাজৰ সৃষ্টি কৰে,
বাগৰি নহা ঠাইখিনি ওখ হৈ থাকে আৰু বাগৰি অহা ঠাইখিনিত সাজ সৃষ্টি হয়, এনেকুৱা দ দ সাজৰ সৃষ্টি হয়। আৰু ইয়াকে কি বুলি কোৱা হয়, ইয়াৰ দাম বুলি কোৱা হয়। এনেকুৱা ইয়াৰ দাম চীনৰ হুনান প্ৰদেশত দেখিবলৈ পোৱা যায়, পাহাৰীয়া অঞ্চলত ইয়াৰ দাম, আৰু বেলেগ ঠাইতো দেখিবলৈ পোৱা যায় ইয়াৰ দাম। তাৰপিছত হিমবাহৰ ফলত কেতিয়াবা কি হয়, পৰ্বতৰ ওপৰত হিমবাহে ক্ষয় কৰি কেতিয়াবা কি কৰে, জোঙা শৃংগ সৃষ্টি কৰে, অৰ্থাৎ ওপৰৰ ফালে বৰফে এই হিমবাহে ক্ষয় কৰে, কৰি এনেকুৱা জোঙা শৃংগৰ সৃষ্টি কৰে। তাৰোপৰি হিমবাহে কি কৰে, ভি বাই ইউ উপত্যকাৰ সৃষ্টি কৰে হিমবাহে। হিমবাহে এনেকুৱা ভি বাই ইউ গঠনত আগবাঢ়ি আহে, ঠিক এনেকুৱা এনেকুৱা আকৃতিত নহয়, অৰ্ধচন্দ্ৰকাৰ আকৃতিত নহয়, সাধাৰণতে হিমবাহ ভি বা ইউ আকৃতিত, ভি আকৃতি সাধাৰণতে নামি আহে। তাৰোপৰি হিমবাহে আৰু এটা সৃষ্টি আছে হিমবাহৰ ফলত হোৱা পৰিৱৰ্তন, সেইটো পৰিৱৰ্তন অৱশ্যে অলপ বিৰল সেই পৰিৱৰ্তনটো, যি কি নহওক বাৰু আমি সেই পৰিৱৰ্তনটো সম্পৰ্কে ইয়াত আলোচনা নকৰোঁ, যথেষ্ট দীঘলীয়া হৈছে ভিডিঅ'টো, গতিকে আমি এবাৰ সাগৰৰ ঢৌ সম্পৰ্কে আলোচনা কৰিম। সাগৰৰ ঢৌৱে আমাক কি কৰে, সাগৰৰ ঢৌৱে আমাক কি কৰে, কেইবা প্ৰকাৰৰো অৱয়ব সৃষ্টি কৰে, কৰি ভূপৃষ্ঠৰ পৰিৱৰ্তন কৰে। তাৰে এবিধ হ'ল বালিয়ৰী, এবিধ হ'ল ক্ষয় গৰা, ক্ষয় গৰা আৰু এবিধ আছে এবিধ ঢাল, ঢালজাতীয়, আচ্ছা সেইবিধো আমি বাৰু বাদ দিলোঁ, সেইটো সেইবিধৰ আলোচনাও দীঘলীয়া হয়। সেই দুবিধে আমি আলোচনা কৰিছোঁ বালিয়ৰী। বালিয়ৰীটো হ'ল কি, সাগৰৰ ঢৌৱে কি কৰে, আমি জানো যে নদীয়ে তাৰ গেটবোৰ কঢ়িয়াই নি এটা সময়ত গৈ সাগৰতে পৰে, আৰু সাগৰৰ সেই গেটবোৰ পানীত ভাহি থাকে। সাগৰৰ ঢৌৱে কেতিয়াবা কি কৰে, তাৰ যিবিলাক পাতল থাকে সৰু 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 যিবিলাক শিল বা যিবিলাক বালি থাকে কম ওজনৰ, সেইবিলাক পাৰলৈ আনে, আনি বালিবোৰ পাৰত স্থাপন কৰে। এনেদৰে বছৰ বছৰ ধৰি স্থাপন কৰাৰ পিছত পাৰখিনি বালিৰে পৰিপূৰ্ণ হয়, বালিৰে পৰিপূৰ্ণ এখন পথাৰৰ নিচিনা হয়, এখন ডাঙৰ পথাৰৰ নিচিনা হয়, যাক কি বুলি কোৱা হয়, বালিয়ৰী বুলি কোৱা হয়। আমাৰ তেনেকুৱা বালিয়ৰী আমাৰ ভাৰতবৰ্ষৰ চেন্নাই, চেন্নাইত আছে আমাৰ, চেন্নাইত এনেকুৱা বালিয়ৰী আমি দেখিবলৈ পাওঁ, মুম্বাইতো আছে, গোৱাত আছে, চেন্নাইত বেছিকৈ দেখিবলৈ পোৱা যায়। পৃথিৱীত আটাইতকৈ ডাঙৰ বালিয়ৰীখন চেন্নাইতে আছে। তাৰপিছত থিয় গৰা মেৰিন মেৰাইন যিখন বালিয়ৰী, সেইখন পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ বালিয়ৰী, আটাইতকৈ বৃহৎ বালিয়ৰী, বেছি ঠাই ঘূৰি থকা থিয় গৰা। থিয় গৰাটো কি হ'ল, কিছুমান ঠাইত সাগৰৰ পাৰৰ মাটিখিনি বহুত টান হয়, বা তাত টান বেচন আদি টান শিলেৰে মানে পৰিপূৰ্ণ থাকে, টান শিল থাকে তাত, আৰু কি হয় তেতিয়া সাগৰৰ ঢৌৱে তাত খুন্দিয়াওঁতে এনেদৰে ঢাল আকাৰে তাক থিয় কৰিব নোৱাৰি দীঘে দীঘে থিয় হৈ কি কৰে,
থিয় কই এনে দরে সহায় নিয়ে সহাগর এখিনি এখিনি মৌমি এখিনি সাগর সাগর বিস্তর থিয় কই এনে দরে গড়া নামি যায় আর তাকে থিয় গড়া বলি কোয়া হয় আমার ফ্রান্সর উপকূলত এনে দরে বহুত ইউরোপর ফ্রান্স উপকূলত বহুত থিয় গড়া দেখি বলই পোয়া যায় ভিডিওটো যথেষ্ট দীঘলিয়া হৈছে গতিকে আমি ইমানতে সমাপ্ত করব ইচ্ছা করছো ভূপৃষ্ঠর পরিবর্তনের আভ্যন্তরীণ কারক আছিল এইটো আছিল আগ্নেয়গিরির উৎকিরণ আর ভূমিকম্প এই বিষয়ে আলোচনা করলে আরো যথেষ্ট দীঘলিয়া হলেতেন গতিকে আমি ইমানতে এই ভিডিওটো সামৰিছো ভিডিওটোৰ আপোনালোকে কেনে পালে জনাব যদি ভাল পালে আপোনালোকে লাইক কমেন্ট করব শেয়ার করব গতিকে আজিলৈ ইমানতে সামৰিছো ধন্যবাদ।